চিয়াহিরে লিখনি হ্যাঁ পাহৰ নানা রঙি জীবনী খাথৰৰ শব্দৰে বুজনি ব্যাকুলতা জীৱনৰে গাঁথনি সময় ঠিকনাহে দানে উন্মাদনা পদে খেদি ফুৰে সপোনৰ বাটেৰে উৰা মাৰে আধৰুৱা ক্ষণ বাৰে বাৰে আশাৰে ডিঙৰালো লহিয়ালে বেলি পদূলিতে হ'ল ফুট গধূলি বাগৰি বাগৰি সময় হ'ল ফুট গধূলি তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি। আজি আমাৰ বাগানলৈ অবিনাশ হাজৰিকা আহিছিল। অবিনাশ হাজৰিকাই তোমাক কিবা কথাত মিছবিহেভ কৰিছে নেকি? মই যি বুজিছোঁ, সেই মানুহজনে এই বিয়াখনৰ নামত আমাৰ ঘৰখনত কাজিয়াৰ সৃষ্টি কৰিব বিচাৰিছে। আচ্ছা, তাৰ মানে তুমি কথাবোৰ আগৰ পৰাই জানা? কাইলৈ দিনটো অকল তোমাৰ হাতত আছে, নহ'লে মোৰ কিয় এনেকুৱা লাগিছে? মোৰ বাবে, প্ৰিয়াংশুৰ বাবে, প্ৰণৰ হাতত সময়ৰ অভাৱ। মোকতো একো কোৱা নাই খুৰী। প্ৰণৱে যে ছোৱালী পচন্দ কৰিছে কি? আমাৰ ল'ৰাহঁতৰ গাত অকণো দুখ নাই। যি কৰিছে সেই মানুহজনে কৰিছে। প্ৰণৱৰ ভুল নথকা হ'লে তেনেকুৱা এজন মানুহে আহি পেলাই অচিনিক তেনেকৈ কথা শুনাই যাবলৈ সাহস নকৰিলে হয়। ভাবিছিলোঁ প্ৰণয়ে তাক এই ক্ষেত্ৰত বুজাব, কিন্তু ক'ত, সিও এতিয়া ওলোটাই তাক গুচতাইহে আছে। নাই নাই, প্ৰণয়ে এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে। তোমাৰ এই বিশ্বাসটোৱেই তোমাক এদিন মনত বহুত দুখ দিব। মই যিকোনো প্ৰকাৰে হ'লেও প্ৰণৱক সেই ছোৱালীজনীৰ পৰা আঁতৰ কৰিমেই। কিন্তু মোৰ এই সিদ্ধান্ত আৰু কেতিয়াও সলনি নহয়। আচ্ছা, প্ৰণয়ে তাৰমানে তোমাক একোৱে নক'লে? বৰ আচৰিত লাগিল দেই। কিয় বা নক'লে? চোৱা, মই জনাত হাজবেণ্ড ৱাইফৰ মাজত প্ৰায়বোৰ কথাই আলোচনা হয়, আৰু এইটো মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰাও মানি লওঁ। কিন্তু যদি ঘৰখনৰ এই সাধাৰণ কথাটোৱে আলোচনা হোৱা নাই, তেনেহ'লে পিছলৈ তোমালোকে বাকীবোৰ কথা কেনেকৈ গম পাবা বাৰু? হয়তো তেওঁ কথাটো ক'বলৈ পাহৰিলে। হ'বই নোৱাৰে, যিটো কথাৰ কাৰণে দাদা বাইদেউৰ ইমান টেনশ্যন বাঢ়ি আছে সেইটো কথা পাহৰিবলগীয়া কথাই নহয়। প্ৰণয় অহাৰ পাছত মই তাক বিচৰা বুলি ক'বাচোন। কিয় বা সকলোবোৰ কথা জনাৰ পাছতো সি প্ৰণৱৰ কথাত হয়ভৰ দি আছে মই জানিব লাগিব। মই ক'ম বাৰু তেওঁক। আৰু তুমিও এইবোৰ কথাত অলপ মন কাণ দিবা, নহ'লে পাছত তুমি এনেই কথা শুনিব লাগিব, বুজিছা নহয়? খুৰা, কালিৰ কথাটো শুনা। সেইবোৰ ছাবজেক্টক লৈ মই এতিয়া কোনো কথা নাপাতো। কিন্তু খুৰা, তুমি এটলিষ্ট ভাইটিৰ কণ্ডিশ্যনটো বুজিবলৈ চেষ্টা কৰা। প্ৰণৱক লৈ তুমি ইমান টেনশ্যন নল'বা, তুমি অফিচলৈ যোৱা। কিন্তু শুনা, এতিয়া আমি এইবোৰ কথা বতৰা পতাটো উচিত নহ'ব। চ' ঠিক আছে, মই আহোঁ, মাত্ৰ মোৰ কথাখিনি বুজিবলৈ চেষ্টা কৰিবা। খুৰা, তুমি বুজিলেহে মই দেউতাক বুজোৱাটো সহজ হ'ব। আহোঁ। দিয়া বাবা দিয়া, এইফালে এইফালে এয়া লোৱা। বাহ,
বাইদেউ দেখিছানে মই তার লগত অনবরতে খেলি থাকিবলগিয়া হৈছে। ভালেই হৈছে দিয়ক, আপুনি বোর হব লগা হোৱা নাই। কিন্তু কিন্তু কি আমার বাৰু অনুয়ে প্রিয়াংশুর ভালদরে কেয়ার লৈ আছেনে? কিয় সুধিলা? খোৱাৰ পৰা গা ধোৱালৈকে দেখোন লক্ষীকে পিছে পিছে দৌড়ি থকা দেখো। লক্ষীয়েতো সেইখিনি কৰিবই লাগিব। হলেও দিয়কচোন, মাক হিচাপে লৰাৰ অলপমান খবৰ কৰিব লাগে। এতিয়া ইমান গা এৰা দিব পৰা হোৱা নাই নহয়। যাচোন বাবা, ধৰাগে যোৱা, বাবা যোৱা যোৱা, সেইটো আনাগে যোৱা। এনেও আমাৰ নাতি লৰা আমাৰ লগতে থাকি ভাল পায়, মাকৰ লগত থাকিবই নিবিচাৰে। আমাৰ অনু আৰু প্ৰণয়ৰ মাজত কিবা এটা হৈছে চাগে। প্ৰণৱৰ বিয়াখনক লৈ ঘৰখনত যিটো পৰিস্থিতি সৃষ্টি হৈছে সেই বিষয়ে বোলে অনুৱে একোৱেই নাজানে। কি, তোমাক তাই নিজে কৈছে? অঁ, ৰাতিপুৱা তাইৰ লগত কথা পাতোঁতে তাই মোক তেনেকৈয়ে ক'লে। বাইদেউ, ইহঁত দুটাই কেনেবাকৈ মাত বোল বন্ধ কৰি দিয়া নাইতো? যদি সঁচাকৈ তেনে হয় তেন্তে? নাই নাই, তেনেকুৱা হ'বই নোৱাৰে। মাতবোৰ বন্ধ কৰা ল'ৰা প্ৰণয় নহয়। তেনেহ'লে অনুৱে হ'বও পাৰে। প্ৰণয়ে তাৰমানে তোমাক একোৱে নক'লে? প্ৰণৱে যে ছোৱালী পচন্দ কৰিছে। বৰ আচৰিত লাগিল দেই, কিয় বা নকলে? চোৱা, মই জনাত হাজবেণ্ড ৱাইফৰ মাজত প্ৰায়বোৰ কথাই আলোচনা হয়, আৰু এইটো মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰাও মানি লওঁ। কিন্তু যদি ঘৰখনৰ এই সাধাৰণ কথাটোৱে আলোচনা হোৱা নাই, তেনেহ'লে পিছলৈ তোমালোকে বাকীবোৰ কথা কেনেকৈ গম পাবা বাৰু? আৰু তুমিও এইবোৰ কথাত অলপ মন কাণ দিবা, নহ'লে পাছত তুমি এনেই কথা শুনিব লাগিব। প্ৰণয়ে জানি বুজি মোৰ লগত এনেকুৱা বিহেভ কৰি আছে নেকি? ঘৰখনত কি হয় বা কি নহয় মোৰ জনাৰ অধিকাৰ নাই নেকি? প্ৰণৱে যদি সঁচাকৈ বিয়া পাতিব ওলাইছে, তেন্তে প্ৰিয়া বা প্ৰণৱে এবাৰো মোক সেই কথাটো জনোৱা নাই কিয়? মই পাৰিবই লাগিব। মোৰ এটা ৰং ডিচিশ্যনৰ বাবে প্ৰণৱৰ লাইফটো খেলি মেলি হৈছে। অনুকো আজি কথাবোৰ বুজাই ক'বই লাগিব, যাতে সময়ত তাইক বাকী মানুহে মোৰ বাবে ভুল নুবুজে। আহক, আজিতো কমেই। ইমান দিনে মোৰ মনৰ ভিতৰত জ্বলি থকা প্ৰত্যেকটো কথা আজি মই এফালৰ পৰা প্ৰণয়ক ক'ম। এনেকৈ আৰু নোৱাৰি, নহ'ব। মানুহ হিচাপে মোৰোতো এটা পাৰ্চনেল স্পেচ আছে, সেই কথাটো বুজি উঠিবই লাগিব। প্ৰণৱে যদি সঁচাকৈ বিয়া পাতিব ওলাইছে, তেন্তে প্ৰিয়া বা প্ৰণৱে এবাৰো মোক সেই কথাটো জনোৱা নাই কিয়? নাই, এতিয়া আৰু প্ৰিয়াহঁতক একো নুসুধো। যি সুধিব লাগে, যি ক'ব লাগে এওঁকেই ক'ম। হেল্ল' হেল্ল', মই অনু মাকে কৈছোঁ। হয় কওক, মই মিছেছ চলিহাই কৈছোঁ। কেনেকুৱা, আপোনালোকৰ ভালনে? ভালেই আছোঁ, আপোনালোকৰ? আমিও ভালেই আছোঁ দিয়ক। মই আচলতে কথা এটা ক'বলৈহে আপোনালৈ ফোন কৰিলোঁ। কওকচোন। অনুক এবাৰ দুদিনমানৰ কাৰণে আমাৰ ঘৰলৈ পঠিয়াব নেকি?
কিবা কাম আছিলে? এনে আৰু, আমারও মনত পৰি আছে, বহুত দিন হল তাই ঘৰলৈ অহা নাই যে, সেয়ে কৈছো। যদি কিবা অসুবিধা হয় হব বাৰু। নাই নাই, তেনেকুৱা কোনো অসুবিধা নহয়। আ, তাইক মই কম বাৰু, তাই যদি যাবলৈ মন কৰে ফোন কৰিব। ঠিক আছে, ভাল বাৰু, হ'ব, ৰাখিছোঁ। প্ৰিয়াবা, ও প্ৰিয়াবা, কি হ'ল, একেবাৰে উধাটো খাই আহিছা যে? প্ৰণৱদাই যে সৰুদাৰ কি হ'ল? গাড়ীখন লৈ ক'ৰবাত ওলাই গ'ল, মই মাতিব লওঁতেই মোক প্ৰণৱদা, ঐ কি ক'লা, তুমি মোক তোমাৰ ফ্ৰেণ্ড বুলি ভাবিছা নেকি? নাই, এনেই ক'ত যোৱানো? মই ক'ত যাওঁ কি কৰোঁ তোমাক কিয় লাগে? আননেচেচেৰী কথাবোৰ মোক সুধি নাথাকিবা, এণ্ড ডোণ্ট ইৰিটেট মি। প্ৰণৱদা, প্লিজ জাষ্ট গো অৱে। ইমান ৰুড বিহেভ। অঁ প্ৰিয়াবা, আগতেতো কেতিয়াও তেনেকুৱা নকৰে। বিয়াখন কেঞ্চেল হোৱাৰ বাবে হয়তো মই ডাঙৰটাৰ লগত এইটো কথা আলোচনা কৰিব লাগিব। আচ্ছা শুনাচোন, কি এতিয়া এইবোৰ কথা মাহঁতৰ আগত নক'বাগৈ, দাদাও ঘৰত নাই, মানুহবোৰে এনেই টেনশ্যন লৈ থাকিব। যোৱা, বৌকে কথাটো কোৱাগৈ। চোৱা প্ৰণৱ, মই তোমাৰ খুৰাক কোনো ভাবুকি বা প্ৰত্যাহ্বান জনাই থৈ অহা নাই, মই মাত্ৰ তোমালোক দুয়োৰে কথা চিন্তা কৰিও। আপুনি বাগানত যোৱাটো মোৰ ভাল নালাগিলে। তাৰ বাহিৰে মোৰ ওচৰত আন একো উপায় নাছিল। মনীষা মোৰ ভতিজী ছোৱালী, কিন্তু তাই মোৰ একমাত্ৰ ছোৱালী, মাক দেউতাকৰ মৰম হেৰুৱা ছোৱালীজনী, আৰু কোনো ক্ষেত্ৰতে দুখ পোৱাটো মই নিবিচাৰোঁ। আৰু এতিয়া যদি তুমিও তাইক, প্লিজ মোক অলপ সময় দিয়ক। আৰু নোৱাৰ, বহুত হ'ল। মনীষাক বিয়া পাতিবলৈ ইচ্ছা যদি তোমাৰ নাই, তেনেহ'লে কৈ দিয়া, মই মনীষাৰ বাবে তোমাতকৈ উপযুক্ত ল'ৰা বিচাৰি উলিয়াম। এয়া মোৰ বাবে খুব বেছি দুঘণ্টাৰ কাম, কৈ দিলোঁ। অ, লগতে আৰু এটা কথা কৈ দিওঁ, মোৰ ছোৱালীক প্ৰবঞ্চনা কৰি তুমিও কিন্তু সাৰি যাব নোৱাৰিবা। মোৰ বিষয়েটো শুনি চাই ভাল হ'বলৈ ট্ৰাই কৰি আছোঁ, বেয়া হোৱাৰ সুযোগটো মোক নিদিবা। ৰ'ব খুৰা, মনীষাৰ বিয়াৰ বাবে আপুনি সাজু হৈ থাকক, তাইৰ জীৱনত মই কেতিয়াও আনৰ অধিকাৰ সহ্য নকৰোঁ। তাৰমানে সঁচাকৈ একো নাজানা? মই একো নাজানো বুলি কৈছোৱে নহয়, নাজানো মই একো। বৌ, তুমি ইমান খঙত কৈছা যে, কি হৈছে তোমাৰ? একো হোৱা নাই মোৰ। মই পাৰিবই লাগিব। মোৰ এটা ৰং ডিচিশ্যনৰ বাবে প্ৰণৱৰ লাইফটো খেলি মেলি হৈছে। অনুকু আজি কথাবোৰ বুজাই ক'বই লাগিব, যাতে সময়ত তাইক বাকী মানুহে মোৰ বাবে ভুল নুবুজে। আহক, আজিতো কমেই, ইমান দিনে মোৰ মনৰ ভিতৰত জ্বলি থকা প্ৰত্যেকটো কথা আজি মই এফালৰ পৰা প্ৰণয়ক ক'ম। এনেকৈ আৰু নোৱাৰি, নহ'ব, মানুহ হিচাপে মোৰোতো এটা পাৰ্চনেল স্পেচ আছে, সেই কথাটো বুজি উঠিবই লাগিব। তন সদা খেৱালি মন, তুলসীৰ ফুট গধূলি।
ইমান খঙত কৈছা যে? কি হৈছে তোমাৰ? একো হোৱা নাই মোৰ। নিশ্চয় দাদাই তোমাক এইবোৰ কথা তুমি এনেই ভাবি নলবাচোন। আমাৰ মাজত তেনেকুৱা একো হোৱা নাই। ঘৰখনত কেতিয়া কি হৈ আছে মোৰো জানিবলৈ মন যায় নহয়। এওঁ মোক কোৱা নাই, সেইটো কাৰণে মই বেয়া পাই থাকিব নোৱাৰোঁ। মাত্ৰ মোৰ বেয়া লাগিছে কাৰণ তোমালোকে ভাবিছা মই সকলোবোৰ জানি বুজি মনে মনে আছোঁ বুলি। হ'ব দিয়া, মই এতিয়া বুজিলোঁ নহয়। মই মা আৰু খুৰীক কৈ দিম দিয়া। নালাগে দিয়া, কাকো একো বুজাই থাকিব নালাগে। কিয়? কোন কিমান শুদ্ধ সেই সময়ত সকলোৱে গম পাই যাব। বৌ, কথা এটা কওঁ। কোৱা। তুমি যদি এবাৰ সৰুডালৰ কথা পাতিলা হয়। মই সেইবোৰ নাপাতোঁ দিয়া, যিহেতু সি মোক এবাৰলৈ একো এটা কোৱা নাই। তুমি মানে এতিয়াও বেয়া পাই আছা? নাই অ, মইনো কি বেয়া পাম। কৈছোঁ দেখোন, নজনাকৈ আছোঁ যেতিয়া নজনাকৈয়ে থাকোঁ। বৌ প্লিজ, প্লিজ, প্লিজ বৌ। চাওঁ বাৰু, এতিয়া একো নকওঁ দিয়া। মই পাৰিবই লাগিব। মোৰ এটা ৰং ডিচিশ্যনৰ বাবে প্ৰণৱৰ লাইফটো খেলিমেলি হৈছে। অনুকো আজি কথাবোৰ বুজাই ক'বই লাগিব, যাতে সময়ত তাইক বাকী মানুহে মোৰ বাবে ভুল নুবুজে। যিটো কমেই, ইমান দিনে মোৰ মনৰ ভিতৰত জ্বলি থকা প্ৰত্যেকটো কথা আজি মই এফালৰ পৰা প্ৰণয়ক ক'ম। এনেকে আৰু নোৱাৰি, নহ'ব। মানুহ হিচাপে মোৰোতো এটা পাৰ্চনেল স্পেচ আছে, সেই কথাটো বুজি উঠিবই লাগিব। রয় থমকি আশার রাঙনি ভাহে মনরে কুথালি সময় ঠিকনাহে ডালে উন্মাদনা পদে খেদি ফুরে সপুনর বাতেরে বাগরি বাগরি।